कुछ पाने की हो आस आस, कोई अरमा हो जो खास खास आशाएं, हर कोशिश में हो बार बार, करे दरियाओं को आर पार आशाएं, तूफानों को चीर के मंजिलों को छीन ले, से मुलाकात हो पूरी हो तेरी हर दुआ, आशाएं खिले दिल की, उम्मीदें हंसे दिल की, अब मुश्किल नहीं कुछ भी, नहीं कुछ भी, आशाएं गुजरे ऐसी हर रात रात, हो ख्वाहिशों से बात बात आशाएं, लेकर सूरज से आग आग, गाए जा अपना राग राग आशाएं, कुछ ऐसा करके दिखा, खुद खुश हो जाए खुदा, आशाएं মূলীয়াকৈ খাদ্য সামগ্ৰী বিতৰণ কৰিছে। আনহাতে পথৰ ভিক্ষাৰীসকলৰ মাজতো খাদ্য বিতৰণ কৰিছে লিডু ইউথ ক্লাবে। লিডু ইউথ ক্লাবৰ এনে কাৰ্যক সকলোৱে প্ৰশংসা কৰিছে। লিডু ইউথ ক্লাবে যি ছাৰ্ভিচ দিছে আমি বহুত মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ তেহেঁতক। এনেকুৱা ছাৰ্ভিচ পালে আমি মানে ওলাব নালাগে ঘৰৰ পৰা, তো বহুত জলদি মানে আমাৰ মানে এইটো নাইকিয়া হৈ যাব। আমি ইউথ ক্লাবৰ হৈ এটা পদক্ষেপ লৈছোঁ যে ঘৰ যিবোৰ মানুহ বাহিৰত ওলাই আছে বজাৰত মাৰ্কেট ভিৰ কৰি আছে, সেইটো যাতে ভিৰ নহয় তেনেকৈ আমি ওলাই আহিছোঁ কিছুমান আমাৰ মেম্বাৰ্ছে, য'ত আমি ঘৰতে গৈ কিনে মেডিচিন আৰু যিবোৰ জৰুৰীকালীন আপোনাৰ সামগ্ৰী খোৱাৰ বস্তুবোৰ সেইবোৰ যোগান ধৰিছোঁ। তো আমাৰ যিটো মেইন উদ্দেশ্য যিটো হয় সেইটো হ'ল যে আপোনালোকে যাতে ঘৰতে থাকে, ঘৰৰ পৰা নোলায়, টাইমটো ঘৰতে পাৰ কৰক। कुछ पाने की हो आस आस, कोई अरमा हो जो खास खास आशाएं, हर कोशिश में हो बार बार, करे दरियाओं को आर पार आशाएं, तूफानों को चीर के मंजिलों को छीन ले, नहीं कुछ भी, नहीं कुछ भी।